হাই হেল্ল' নমস্কাৰ বন্ধুসকল, গৌতম বৰুৱা ব্লগৰ অন্য এটা ভিডিঅ'লৈ আকৌ আপোনালোকক স্বাগতম জনাইছোঁ। ফটককৈ ফোন এটা আহিলে ফ্লিপকাৰ্টৰ পৰা কিবা এটা অৰ্ডাৰ কৰিছিলোঁ, দাদা আপোনাৰ বস্তুটো আহিছে বুলি, তাকে নিবলৈ আহিছোঁ। গাড়ীতে ভিডিঅ'টো আৰম্ভ কৰিবলগীয়া হ'ল। বস্তুটো কি আপোনালোকক আনবক্সিং কৰি দেখুৱাম। বস্তুটো ব্যৱহাৰ কৰাৰ পাছত ভিডিঅ' কোৱালিটিটো অলপ ভাল হ'ব বুলি কৈছে আৰু ষ্টেবল হ'ব বোলে। তাকে চাওঁ, বস্তুটো লৈ আনবক্সিং কৰি তাৰপিছত ভিডিঅ' কৰিম আৰু কেনেকুৱা হয় আপোনালোকে জনাব। ব'লক আৰম্ভ কৰোঁ। সেয়া আহি বস্তুটো ল'লোগৈ। বস্তুটো লোৱাকণ ভিডিঅ' কৰিব নাপালোঁ, ইয়াত আছে, দেখুৱাম কি আছে। অকণমান দেৰি ধৈৰ্য ধৰক দেই। এইটো আহিলে ধৰচোন ধৰিলে। DJI OM4 SE খুলি গ'ল, খুলিলে ইফালে থৈ দিওঁ। এইটো কাটিব লাগিব, কেঁচি এইটো দিয়ে খুলিম। এখন ক্ৰিয়েট মেগনেটিক মুভমেণ্ট, ফাৰ্ষ্ট এখন আহিছে। ইয়াত কি আছে চাওঁ। এইখন কিতাপ কেনেকৈ ব্যৱহাৰ কৰিব লাগে মুখস্থ কৰিব লাগিব, কিন্তু এইবিলাক চাইনিজ আছে, জাপানিজ আছে, কিবা পঢ়িব লাগিব ধুনীয়াকৈ। এইখন ইউজাৰ মেনুৱেল হ'ব, কি ভাষাত আছে নাজানো। এইটো শেষ আৰু আছে ইয়াত কিবা এটা আছে। এইফালে কি আছে? এডাল ৰছী, এডাল ওলমাবৰ কাৰণে। এটা ধুনীয়া বেগ, এইটো মানে এনেকৈ কৰি গিম্বলডাল ৰাখিবৰ কাৰণে। চাইড কৰিলোঁ, এইটো ওলাই গ'ল আচল বস্তুটো। এইটো দাঙিছোঁ প্ৰথমতে, ফোন লগোৱাটো থৈ দিওঁ এফালে। এইডাল হৈছে ইয়াৰ সম্ভৱ তলত লগোৱা ঠেংকেইটা, ষ্টেণ্ড। ইয়াত এনেকৈ থৈ কৰিব লাগিব। এইডাল টাইপ চি চাৰ্জিং কেবুল, এইডাল ইয়াত থলোঁ। এইটো আচল বস্তুটো ইয়াত আছে দেই, মোৰ বি আছে। এইবিলাক কিবা কিবি কিবা দিছে নি? নাই, চিলিকন জেল, এইটো চাইড কম। এইটো এতিয়া লক আছে, লকটো খুলিলে এম বটন, এইটো প্ৰেছ কৰিম, এইটো অন হ'ল। এডাল হ'ল জয়ষ্টিক, এইটো জুম ইন জুম আউট, আৰু এইটো হৈছে মেইন ট্ৰিগাৰ। এইডালৰ ব্যৱহাৰটো হৈছে ইয়াত লগাই ইয়াত লগাই এনেকৈ বন্ধ কৰি ভিডিঅ' কৰিম। ঠিক আছে, এইবিলাক চব ঠিক আছে। এইটো ফিটিং কৰি চাওঁ। ঠিক আছে, এইটো ফিটিং কৰিবলৈ এইটো ফোনৰ পৰা কাটিব লাগিব, বেলেগ এটা ফোন ৰেকৰ্ডিং কৰিব লাগিব। এইটো লগাম। দেখিছে
মই যোনফালে ঘূৰিম সেইফালে ঘূৰিব আহি গুচি গ'ল এনেকৈ ঘূৰি যায় আৰু ঘূৰা নাই যে কাৰেণ্টটো গুচি গ'ল বেক কেমেৰা কাৰেণ্টৰ লগত কি কথা হৈছে বেক কেমেৰা যে এখন বেক কেমেৰাটো যায় বেক কেমেৰাটো ফ'কাছটোহে হেৰি কৰে চাওঁ দেখোন তই যা বেক কেমেৰা নহয় নি হয় অঁ এতিয়া তেতিয়া গ'ল ন ইয়াত থৈ দিলেই হ'ল তেতিয়া গ'ল যে মই ইয়াত হ'ব তলা শুইলে কি শুইব শুইলে কি হ'ব বেছি গ'লিগে এফালা এই ডিটেক্টটো হেৰাই গ'ল মানে মই আছিলোঁ যাওঁতে বেছি কুইক গৈছে এয়া ফোনটো ল'ব লাগিব অঁ এতিয়া এই প্লাষ্টিকটো ল'ব বাকী কাইলৈৰ পৰা ভিডিঅ' শ্বুটিং ইয়াৰ দ্বাৰাই হ'ব যথেষ্ট ভাল হ'ব বুলি ভাবিছোঁ ষ্টেবিলাইজ হ'ব আৰু কেনেকৈ হয় আপোনালোকে জনাব আজিলৈ ইমানতে সামৰিছোঁ ভিডিঅ'টো সম্পূৰ্ণকৈ চাব বুলি আশা কৰিলোঁ আৰু চেনেলটো যদি ভাল লাগে ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ